নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কিছু সময় পূৰ্বে ঘোষণা কৰা শিক্ষা বিভাগৰ নিযুক্তি সম্বন্ধীয় এটা বহুত ভাল খবৰ জনাব খুজিছোঁ। লগতে অন্যান্য বিভাগৰ নিযুক্তিৰ খবৰো এই ভিডিঅ'টোত চমুকৈ জনাম। সেয়েহে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আৰু শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ খবৰৰ বাবে আমাৰ চেনেলটো আপুনি এতিয়াও যদি ছাবস্ক্রাইব কৰা নাই তেনেহলে অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি ল'ব। অসম চৰকাৰে 1,00,000 নিযুক্তি দিম বুলি যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি পূৰণ কৰি অহা 14 মে' তাৰিখে অসমৰ শিক্ষা বিভাগকে আদি কৰি কেইবাটাও বিভাগত 23,000 শিক্ষক তথা অন্যান্য পদৰ বাবে নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব। কিছু সময় পূৰ্বে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে হিমন্ত বিশ্ব শৰ্মাদেৱে এই 1,00,000 নিযুক্তিৰ অংশ হিচাপে প্ৰায় 23,000 নিযুক্তি পত্ৰ অহা 14 মে' 2022 তাৰিখে প্ৰদান কৰিব বুলি তেখেতৰ টুইটাৰ হেণ্ডেলত ঘোষণা কৰিছে। অহা 14 মে'ত দিব লগা এই নিযুক্তি পত্ৰসমূহ এডুকেশ্যন, হেল্থ আৰু হোম ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত প্ৰদান কৰা হ'ব। গতিকে এই তিনিওটা বিভাগত যিসকল কেণ্ডিডেটে নিযুক্তি পত্ৰৰ বাবে ইতিমধ্যে যোগ্যতা অৰ্জন কৰিছে তেওঁলোকৰ বাবে এইটো এটা অত্যন্ত ভাল খবৰ। তেওঁলোকে এটা জীৱনত কৰ্মসংস্থাপন লাভ কৰিব। সেয়েহে আপোনালোকৰ জ্ঞাতাৰ্থে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিলোঁ। আপোনালোকে ভিডিঅ'টো ইনফৰ্মেটিভ হয় বুলি ভাবিলে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।